কাৰ্বিয়ং নবম শ্ৰেণীৰ অংকৰ প্ৰশ্নকাকত ফাদিল তিনিজনকৈ লোকক থানালৈ তলব আৰক্ষীৰ। কাৰ্বিয়ংলং জিলাৰ নৱম শ্ৰেণীৰ অংকৰ প্ৰশ্নকাকত ফাদিল হোৱাত পৰীক্ষা বাতিল। জানিব পৰা অনুসৰি 12 ফেব্ৰুৱাৰীত হৰেশ্বৰ বৰাই এখন এজাহাৰ দাখিল কৰে ডিফু সদৰ আৰক্ষী চকীত। এজাহাৰৰ ভিত্তিত বৰ্তমানলৈকে আৰক্ষীয়ে 3 জন লোকক থানালৈ তলব। কাৰ্বিয়ংলং জিলাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক কংকন কুমাৰ নাথে আমাক জানিব দিয়া অনুসৰি মেনহানছে মেমৰিয়েল হাইস্কুল 2 জন শিক্ষক এখন আৰু এখন প্ৰিণ্টিং প্ৰেছৰ এজন কৰ্মচাৰীক সোধা পোছাৰ বাবে আৰক্ষী চকীলৈ মাতি আনিছে। পৰৱৰ্তী তদন্ত কোন জড়িত হৈ আছে সেয়া ওলাই পৰিব বুলি জানিব দিয়ে অতিৰিক্ত আৰক্ষী অধীক্ষকগৰাকীয়ে। গুড ইভিনিং। যোৱাকালি 12 তাৰিখে ডিফু থানাত আমি এখন এফ আই আৰ ৰিচিভ কৰোঁ, য'ত আমাক কমপ্লেইন দিছিলে। এফ আই আৰখনত আমাক লিখি দিছিলে যে এই ক্লাছ 9ৰ বৰ্ডৰ এনুৱেল এক্সামৰ যিখন জেনেৰেল মেথামেটিক্সৰ পেপাৰ, সেই পেপাৰখন লিক হৈছে বুলি আমাক কমপ্লেইনেণ্ট শ্ৰী হৰেশ্বৰ বৰা ডাঙৰীয়ে জনাইছিলে এফ আই আৰ যোগে। আৰু সেই মৰ্মে আমি এটা কেছ গোচৰ ৰুজু কৰোঁ আৰু সেই গোচৰ ৰুজু কৰি আমি তদন্ত আৰম্ভ কৰোঁ। আৰু প্ৰাৰম্ভিক তদন্তত এতিয়ালৈকে আমি 3 জন মানুহক আমি সোধপোছৰ বাবে লৈ আহিছোঁ। এতিয়ালৈকে কাকো আটক বা এৰেষ্ট কৰা হোৱা নাই। আৰু সেই কুৱেশ্যন পেপাৰখন যিটো প্ৰিণ্টাৰত প্ৰিণ্ট হৈছিলে, সেই কুৱেশ্যন পেপাৰ লটটো আমি সেই প্ৰিণ্টাৰৰ মানুহো আমি ইয়ালৈ আনিছোঁ থানালৈ সোধপোছৰ বাবে। এতিয়ালৈকে কোনো মানুহ ইয়াত এৰেষ্ট হোৱা নাই। আৰু যিখন স্কুলত আমি এটা খোলা কুৱেশ্যন পেপাৰৰ হেৰি পেকেট পাইছিলোঁ, সেই স্কুলৰ আমি 2 জন শিক্ষক আমি সোধপোছৰ বাবে থানালৈ আনিছোঁ। এতিয়া তদন্ত চলি আছে। এতিয়া আৰু বিভিন্ন মানুহ আমি এক্সামিন কৰিবলৈ বাকী আছে আৰু বিভিন্ন তথ্য আমি এক্সামিন কৰিবলৈ বাকী আছে। তাৰপিছতহে আমি এটা সঠিক আমি দিশত আমি যাব পাৰিম যে কিয় হ'ল এনেকুৱা ঘটনাটো, বা কোনে কৰিলে, কোন ইয়াৰ আঁৰত আছে, বা কি কাৰণে ঘটনাটো কৰিলে, সেইটো আমি 2 দিনমানৰ পিছতে আমি ক'ব পৰা অৱস্থাত থাকিম। তেখেত আমাৰ কাৰ্বিয়াংলঙৰ যিখন আমাৰ ডিষ্ট্ৰিক্ট লেভেল ইণ্টাৰনেল এক্সাম কমিটি আছে, সেই কমিটিখনৰ তেখেত ছেক্ৰেটাৰী। আৰু তেখেতৰ তত্ত্বাৱধানতে এই গোটেই পৰীক্ষাটো পৰিচালনা হৈ আছিলে। সেইকাৰণে এফ আই আৰখনো তেখেতে আমাৰ আগত আহি দিছে। নাই, উঠোৱা কাকো নাই। সেইটোকে মই ক্লিয়াৰ কৰিবলৈ আপোনালোকক কৈছোঁ যে আমি কাকো উঠোৱা নাই। আমি এই গোচৰ এটা যিহেতু ৰুজু হৈছে আমাৰ থানাত, এই গোচৰটো সংক্ৰান্তত সোধপোছৰ বাবে আমি 2 জন শিক্ষক ডিফুৰ এই মেনহানছে মেমৰিয়েল হাইস্কুলৰ 2 জন শিক্ষক আৰু আমি যিটো প্ৰিণ্টাৰছত এই গোটেই কুৱেশ্যন পেপাৰখিনি প্ৰিণ্ট হৈছিলে, সেই প্ৰিণ্টাৰৰ এজন মানে কৰ্মীক আমি সোধপোছৰ বাবে থানালৈ আনিছোঁ। সেইটোতো বেলেগ আহিলে হয়নে, লখিমপুৰৰ পৰা এৰেষ্ট হৈছে। পৰীক্ষা তেখেতে পৰীক্ষা লখিমপুৰত দি আছিলে। একেটা সময়তে 2টা হৈ গ'ল যে সেইটো কাৰণে দিগদাৰ হ'ল।